চেনেহীয়ে চেনাইক দিব লাগে বুলিয়েই টাউনৰ পৰা বেলেগ ৰাজ্যত বনোৱা গামোচা কিনি আনিহে দিয়ে। আগৰ দিন নাইতো, হয়নে? অঁ, আচলতে বিহুৰ দিনা নিজৰ মানুহখিনিৰ লগত একেলগে ভাত খাজ খোৱাৰ মজাটো বহুত বেলেগ। মই সেইজন ল'ৰাক লগ পাইছোঁ যিজনক পলাশে পল্লৱ বুলি মোৰ ওচৰলৈ আপোনাৰ ডকুমেণ্টখিনি নিবলৈ পঠাই দিছিল। কালি যেতিয়া মই তেওঁক লগ পালোঁ, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।